ৰঙা নীলা সেউজীয়া গেৰুৱা বহুকেইটা ৰঙৰ দবা সংযুক্ত থাকে ৰেলত ভাৰতীয় ৰেল সেৱাৰ বিভিন্ন প্ৰকাৰৰ ৰেলভেদে দবাৰো ৰঙৰ পাৰ্থক্য আছে কিন্তু আপুনি জানেনে ভাৰতীয় ৰেল সেৱাত চলাচল কৰি থকা ৰেলসমূহত এনে কিছুমান দবা সংযুক্ত হৈছে যিসমূহ অত্যাধুনিকেই নহয় অতি সুৰক্ষিতও লিংক হফমেন বাছ দবা চমুকৈ এল এছ বি কোচ 2000 চনত প্ৰথমবাৰৰ বাবে ভাৰতীয় ৰেলত সংযুক্ত হৈছিল এল এছ বি কোচ অৰ্থাৎ লিংক হফমেন বাছ প্ৰথমবাৰৰ বাবে জাৰ্মানীত নিৰ্মিত এই অত্যাধুনিক দবাসমূহ সুৰক্ষিত আৰু নিৰাপদ দেশৰ ৰেল নেটৱৰ্কত সংযুক্ত হোৱা এই দবাসমূহে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছিল অত্যাধুনিক একোটা দবাৰ ওজন হয় 40ৰ পৰা 50 টন কেইবাটাও সা সুবিধাযুক্ত এল এছ বি কোচৰ আছে কেইবাটাও বৈশিষ্ট্য সুৰক্ষা আৰামযুক্ত দ্ৰুত আৰু অধিক কাৰ্যক্ষম এই দবাসমূহ দ্ৰুতগতিত যোৱাৰ ক্ষেত্ৰত বিশেষ নাম আছে দবাসমূহত ব্যৱহাৰ কৰা ছাছপেনশ্যন ছিষ্টেমৰ বাবে ভ্ৰমণ আৰামদায়ক হয় অৰ্থাৎ জাম্পিং কৰাৰ প্ৰৱণতা অতি কম দুৰ্ঘটনা ৰোধৰ ক্ষেত্ৰত বিশেষ সক্ষমতা থকা এল এছ বি কোচৰ দবাসমূহ নিৰ্মাণ কৰা হয় ষ্টেইনলেছ ষ্টীলৰ দ্বাৰা যাৰ ফলত অগ্নিকাণ্ডৰ আশংকা কম থাকে এল এছ বি কোচত আটাইতকৈ ডাঙৰ কথাটো হৈছে লাইনচ্যুত হলে বা দুৰ্ঘটনাত পতিত হলে এল এছ বি কোচৰ দবাসমূহ একে ঠাইতে থোপ খাই নাথাকে পৰম্পৰাগত ভাৰতীয় ৰেলৰ পূৰ্বৰ দবাসমূহতকৈ শক্তি ৰাহি কৰাৰ ক্ষেত্ৰতো ইয়াৰ সুনাম আছে 2000 চনৰ পৰা ভাৰতীয় ৰেলত এল এছ বি কোচৰ সংযোজন কৰা হৈছিল বহুকেইটা ৰেল দুৰ্ঘটনাত এল এছ বি কোচৰ দবা সংযুক্ত থকাৰ বাবে ক্ষয়ক্ষতিৰ পৰিমাণ হ্ৰাস পাইছিল উত্তৰ প্ৰদেশৰ ৰেল দুৰ্ঘটনাতো এল এছ বি কোচৰ দবাৰ বাবে ক্ষয়ক্ষতিৰ পৰিমাণ বহু পৰিমাণে হ্ৰাস পায় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰঙা নীলা সেউজীয়া গেৰুৱা বহুকেইটা ৰঙৰ দবা সংযুক্ত থাকে ৰেলত ভাৰতীয় ৰেল সেৱাৰ বিভিন্ন প্ৰকাৰৰ ৰেলভেদে দবাৰো ৰঙৰ পাৰ্থক্য আছে কিন্তু আপুনি জানেনে ভাৰতীয় ৰেল সেৱাত চলাচল কৰি থকা ৰেলসমূহত এনে কিছুমান দবা সংযুক্ত হৈছে যিসমূহ অত্যাধুনিকেই নহয় অতি সুৰক্ষিতও লিংক হফমেন বাছ দবা চমুকৈ এল এছ বি কোচ 2000 চনত প্ৰথমবাৰৰ বাবে ভাৰতীয় ৰেলত সংযুক্ত হৈছিল এল এছ বি কোচ অৰ্থাৎ লিংক হফমেন বাছ প্ৰথমবাৰৰ বাবে জাৰ্মানীত নিৰ্মিত এই অত্যাধুনিক দবাসমূহ সুৰক্ষিত আৰু নিৰাপদ দেশৰ ৰেল নেটৱৰ্কত সংযুক্ত হোৱা এই দবাসমূহে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছিল অত্যাধুনিক একোটা দবাৰ ওজন হয় 40ৰ পৰা 50 টন কেইবাটাও সা সুবিধাযুক্ত এল এছ বি কোচৰ আছে কেইবাটাও বৈশিষ্ট্য সুৰক্ষা আৰামযুক্ত দ্ৰুত আৰু অধিক কাৰ্যক্ষম এই দবাসমূহ দ্ৰুতগতিত যোৱাৰ ক্ষেত্ৰত বিশেষ নাম আছে দবাসমূহত ব্যৱহাৰ কৰা ছাছপেনশ্যন ছিষ্টেমৰ বাবে ভ্ৰমণ আৰামদায়ক হয় অৰ্থাৎ জাম্পিং কৰাৰ প্ৰৱণতা অতি কম দুৰ্ঘটনা ৰোধৰ ক্ষেত্ৰত বিশেষ সক্ষমতা থকা এল এছ বি কোচৰ দবাসমূহ নিৰ্মাণ কৰা হয় ষ্টেইনলেছ ষ্টীলৰ দ্বাৰা যাৰ ফলত অগ্নিকাণ্ডৰ আশংকা কম থাকে এল এছ বি কোচত আটাইতকৈ ডাঙৰ কথাটো হৈছে লাইনচ্যুত হলে বা দুৰ্ঘটনাত পতিত হলে এল এছ বি কোচৰ দবাসমূহ একে ঠাইতে থোপ খাই নাথাকে পৰম্পৰাগত ভাৰতীয় ৰেলৰ পূৰ্বৰ দবাসমূহতকৈ শক্তি ৰাহি কৰাৰ ক্ষেত্ৰতো ইয়াৰ সুনাম আছে 2000 চনৰ পৰা ভাৰতীয় ৰেলত এল এছ বি কোচৰ সংযোজন কৰা হৈছিল বহুকেইটা ৰেল দুৰ্ঘটনাত এল এছ বি কোচৰ দবা সংযুক্ত থকাৰ বাবে ক্ষয়ক্ষতিৰ পৰিমাণ হ্ৰাস পাইছিল উত্তৰ প্ৰদেশৰ ৰেল দুৰ্ঘটনাতো এল এছ বি কোচৰ দবাৰ বাবে ক্ষয়ক্ষতিৰ পৰিমাণ বহু পৰিমাণে হ্ৰাস পায় ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট